এনডি 24ৰ বাতৰি প্ৰভাৱ ইডব্লিউএছৰ প্ৰমাণপত্ৰৰ নামত জালিয়াতি এনডি 24ৰ ধাৰাবাহিক সম্প্ৰচাৰ হৈছিল জালিয়াতিৰ বাতৰি পাছতে জৰহাট জিলা প্ৰশাসনে বিশেষ পদক্ষেপ গ্ৰহণ কৰিছে ৰাজা চক্ৰ বিষয়া কাৰ্যালয়ৰ পৰা উপায়ুক্তলৈ প্ৰতিবেদন প্ৰেৰণ কৰা হৈছে শীঘ্ৰে তদন্ত ঘোষণা কৰিব জিলা উপায়ুক্তই এনডি 24ৰ বাতৰিৰ প্ৰভাৱ আমি ধাৰাবাহিকভাৱে বাতৰি সম্প্ৰচাৰ কৰিছিলোঁ ইডব্লিউএছৰ প্ৰমাণপত্ৰৰ নামত জালিয়াতি সংঘটিত হৈছিল জৰহাটত এনডি 24ৰ ধাৰাবাহিক বাতৰি সম্প্ৰচাৰ কৰাৰ পিছত এতিয়া তৎপৰ হৈ পৰিছে প্ৰশাসন জৰহাট জিলা প্ৰশাসনে বিশেষ পদক্ষেপ গ্ৰহণ কৰিছে ৰাজা চক্ৰ বিষয়া কাৰ্যালয়ৰ পৰা উপায়ুক্তলৈ প্ৰতিবেদন প্ৰেৰণ কৰা হৈছে শীঘ্ৰে তদন্ত ঘোষণা কৰিব জিলা উপায়ুক্তগৰাকীয়ে আমার সঙ্গে ফোন যোগে সংযুক্ত হয়েছে আমার যোরহাটর সাংবাদিক ঋতুরাজ বড়া ঋতুরাজ আপনার পর জানিব বিচাৰিছো যেহেতু এই বাতৰিটো প্রথমে আমি সম্প্রচার করেছিলো আর এই বাতৰি ধারাবাহিকভাবে সম্প্রচার করার পিছত এতিয়া প্রশাসনের তরফৰ পৰা বিশেষ ব্যবস্থা গ্রহণ করা দেখিবলৈ পোৱা গৈছে নিশ্চয়কৈ হিমাশ্ৰী আচলতে আমি এনডি 24ৰ ধাৰাবাহিকভাৱে সমগ্ৰ বাতৰি সম্প্ৰচাৰ কৰি আছিলোঁ বা আমি এনডি 24ৰ বাতৰি ব্ৰেক কৰিছিলোঁ যোৰহাটৰ ইডব্লিউএছ কেলেংকাৰী আৰু এই স্বাগত প্ৰবীণ শইকীয়া যেনেধৰণে আছে জলসিঞ্চন বিভাগৰ সহকাৰী অভিযন্তাৰ তেওঁ চাকৰি ল'বলৈ সক্ষম হৈছিল ইডব্লিউএছৰ চাৰ্টিফিকেট উলিয়াই তাৰপিছত এই আমি বাতৰি কৰাৰ পিছত এই সমগ্ৰ বিষয়ত এতিয়া যোৰহাট জিলা উপায়ুক্তই তদন্ত ঘোষণা কৰিছে আৰু ইতিমধ্যে এই সমগ্ৰ বিষয়ত ৰাজস্ব কাৰ্যালয়ৰ পৰা উপায়ুক্ত কাৰ্যালয়লৈ প্ৰতিবেদন পঠিওৱা হৈছে আৰু উপায়ুক্ত মহোদয়ৰ আমি কিছু সময়ৰ আগত সংযোগে কথা পাতিছিলোঁ আৰু তেওঁ আমাক আশ্বাস দিছে যে এই সমগ্ৰ বিষয়ত উদ্ধতিম কৰ্তৃপক্ষক তেওঁ জনাব আৰু দোষীক উচিত শাস্তি দিব কিন্তু হিমাশ্ৰী এইখিনি ক'ব লাগিব স্বাগত প্ৰবীণ শইকীয়াই আচলতে যেনেধৰণে কেলেংকাৰী কৰি ইডব্লিউএছৰ চাৰ্টিফিকেট উলিয়াই জলসিঞ্চন বিভাগৰ সহকাৰী অভিযন্তাৰ চাকৰি তেওঁ ল'বলৈ তেওঁ লৈছে আচলতে কিন্তু তেখেতে দুখীয়াৰ সংজ্ঞা সলনি কৰি দিছিলে কারণ আমি এনডি 24 দখলে ইতিমধ্যে গম পাইছে তেখেতৰ পিতৃ এখন বিদ্যালয়ৰ অধ্যক্ষৰ পৰা অৱসৰপ্ৰাপ্ত গ্ৰহণ কৰিছে অৰ্থাৎ অধ্যক্ষৰ দৰে সন্মানীয় আসন অলংকৃত কৰাৰ পিছত অৱসৰ কৰিছে তেখেতৰ মাতৃ এগৰাকী অৱসৰপ্ৰাপ্ত শিক্ষয়িত্ৰী আছিল তেখেতৰ পত্নী অসম চৰকাৰ জনস্বাস্থ্য কাৰিকৰী বিভাগৰ এগৰাকী অভিযন্তা তাৰ উপৰিও যি ফ'ৰ লেন কোম্পানী কনষ্ট্ৰাকশ্যন কোম্পানী সানমায়া নামৰ যি কনষ্ট্ৰাকশ্যন কোম্পানীত তেওঁলোকৰ 37নং ৰাষ্ট্ৰীয় ঘাইপথত তেওঁলোকৰ যিখিনি মাটি আছে সেই মাটি স্বাগত প্ৰবীণ শইকীয়াৰ নামত আছে আৰু তাত তেওঁ সানমায়া নামৰ সেই কোম্পানীটোক কাৰখানা ভাড়া দি থৈছে আমি তাৰ পৰা কমেও প্ৰায় মাহেকত তেওঁ 1.5 লাখমান টকা তেওঁ ঘৰলৈ আহে তাৰ পিছত দুখীয়াৰ সংজ্ঞা সলনি কৰি স্বাগত প্ৰবীণ শইকীয়াই ইডব্লিউএছৰ চাৰ্টিফিকেট লৈ তেওঁ চাকৰি লৈছিল আৰু যাক আমি এনডি 24ৰ সমগ্ৰ বাতৰি ধাৰাবাহিকভাৱে কৰিছিলোঁ আৰু ইতিমধ্যে তদন্ত ঘোষণা কৰিছে এই সমগ্ৰ বিষয়ত যোৰহাট জিলা উপায়ুক্তই কিন্তু এইখিনিতে হিমাশ্ৰী ক'ব লাগিব যিহেতু মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই বাৰে বাৰে কৈ আছে যে তেখেতে স্বচ্ছতা আৰু নিকা পদ্ধতিৰে চাকৰি দিছে আৰু তেনে সময়তে আচলতে স্বাগত প্ৰবীণ শইকীয়াই যি বৃহৎ কেলেংকাৰী কৰিছে এই সমগ্ৰ বিষয়ত কিন্তু যোৰহাটীয়া ৰাইজেও কিন্তু তেওঁলোকে মনৰ ভাৱ প্ৰকাশ কৰিছে যে সমগ্ৰ বিষয়ত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই হস্তক্ষেপ কৰিব লাগে সমগ্ৰ বিষয়টো কাৰণ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই বাৰে বাৰে যিহেতু কৈ আছে যে খুব স্বচ্ছতাৰে নিকা পদ্ধতিৰে চাকৰি দিয়া হয় কিন্তু সেই সময়তে কিন্তু স্বাগত প্ৰবীণ শইকীয়াই এনেধৰণে জলসিঞ্চন বিভাগৰ সহকাৰী অভিযন্তাৰ চাকৰি লৈছে আৰু কিছুদিনৰ পিছতে নিশ্চয়কৈ তেখেতক এপইণ্টমেণ্ট লেটাৰ দিয়াৰ প্ৰক্ৰিয়া হ'ব জলসিঞ্চন বিভাগৰ সহকাৰী অভিযন্তাসকলক কিন্তু সেই সময়ত তেওঁ যিধৰণে আচলতে দুখীয়া মেধাৱী ছাত্ৰক বঞ্চিত কৰি ভুৱা ইডব্লিউএছৰ চাৰ্টিফিকেট উলিয়াই চাকৰি লৈছে আৰু সমগ্ৰ বিষয়ে আমি এনডি 24ৰ ব্ৰেক কৰিলোঁ আৰু ধাৰাবাহিকভাৱে বাতৰি সম্প্ৰচাৰ কৰাৰ পিছত এই সমগ্ৰ বিষয়ত জিলা উপায়ুক্তই তদন্ত ঘোষণা কৰিছে হিমাশ্ৰী হয় ধন্যবাদ জনাইছোঁ ঋতুৰাজ বৰাই এই মুহূৰ্তত সবিশেষ তথ্যখিনি জনোৱাৰ বাবে আপুনি চাই আছে এনডি 24 সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰ